কেতিয়াবা এনেকুৱা ভাৱ হয় যে আমাৰ মাজত যদি সজাগতাটো নাথাকে, আমাৰ মাজত যদি প্ৰত্যেকজনে, মই অকল চিকিৎসকজনেই সজাগ হ'লেই নহ'ব, প্ৰত্যেকজন ব্যক্তি আমি সজাগ হ'ব লাগিব নিজৰ নিজৰ দিশত, নিজৰ নিজৰ জেগাত, নিজৰ নিজৰ ঠাইত, নিজৰ নিজৰ কৰ্মত। আমি যদি এই সজাগতাখিনি ৰাখোঁ তেতিয়াহ'লে এই ভাইৰাছে আমাক কেতিয়াও আক্ৰমণ কৰিব নোৱাৰে। গতিকে এয়ে আমাৰ যুদ্ধ, আৰু এই যুদ্ধত আমি ঠিক এইধৰণেই সৈনিক হিচাপে আমাক নিজকে আত্মনিয়োগ কৰিব লাগিব আৰু আমি যুদ্ধত জয়ী হ'বলৈ চেষ্টা কৰিব লাগিব। নিশ্চয়। আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সেই কথাটো উল্লেখ কৰিছে যেতিয়া তেওঁ আজিৰ 9 মিনিটৰ সময়টো নিৰ্ধাৰণ কৰিছিল, তেতিয়া এই কথাখিনি কোৱাৰ অন্তত প্ৰধানমন্ত্ৰীৰ মুখত এটা শ্লোক শুনিবলৈ পোৱা গৈছিল। মই বাসুদেৱ মণ্ডল ডাঙৰীয়া আপোনাৰ কাষলৈ গৈছোঁ, সেই শ্লোকটো আপোনাৰ মনত আছে মই জানো, কাৰণ আমি ষ্টুডিঅ'লৈ প্ৰৱেশ কৰাৰ পূৰ্বে আপুনি সেই কথা উল্লেখ কৰিছিল। সেই শ্লোকটোত প্ৰধানমন্ত্ৰীয়ে কিন্তু এটা বৰ ডাঙৰ বাৰ্তা দিছে, এবাৰ যদি সেই শ্লোকটো আওৰাই দিয়ে আপুনি। প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ তাৰ 12টাৰ লাষ্টত, একদম শেষত এটা শ্লোক উচ্চাৰণ কৰিছিল। শ্লোকটো এনেকে, উৎসাহ বলম অৰ্হ্য, ন অস্তি উৎসাহ পৰম বলম, সা উৎসাহ অশেষ, ন কিঞ্চিত অহি দূৰ অবলম্ব। অৰ্থটো এবাৰ যদি কৈ দিয়ে, অৰ্থটো হ'ল যে গোটা বিশ্ব এটা অন্ধকাৰত ডুবি আছে, অন্ধকাৰ এনেকে অন্ধকাৰ মানুহৰ মাজত ইয়াৰ আগত অহা নাই, মানুহ শংকিত হৈছে, মানুহ ভয় পাইছে, মানুহ অসহায় হৈছে। এই অসহায়ৰ পৰা, ভয়ৰ পৰা, সংকটৰ পৰা একমাত্ৰ আলোক, আলোই পাৰে, পোহৰে, পোহৰি পাৰে, পোহৰে, পোহৰে উৎসাহিত হওক ৰাইজৰ ভিতৰত। এনেকে এটা মনত আহে যে মই অকেলে নাই, অকেলে নাই, আৰু মোৰ মাজত যে ভয়টো আছে, মই চাকি জ্বলাই, মই মোমবাতি জ্বলাই, মই মোবাইলৰ আলো জ্বলাই, মোৰ ভিতৰত অন্ধকাৰ, বিশ্বৰ অন্ধকাৰ মই মোচন কৰিম। অত্যন্ত গুৰুত্বপূৰ্ণ কথা, মই অকলশৰীয়া নহয়। সেই শ্লোকটোতো এইখিনি কথাই উল্লেখ কৰা হৈছে আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সেইটোৱে বুজাবলৈ চেষ্টা কৰিছে যে আপুনি যদিও ঘৰতে আবদ্ধ, কিন্তু আপুনি অকলশৰীয়া নহয়। আৰু সেইটো প্ৰমাণ কৰিবলৈ আজি এই 9 মিনিট সময় সকলোকে দিয়া হৈছে। যদিও এই একমাত্ৰ মাৰাত্মক ভাইৰাছটোৰ বাবে আমি কিছু আঁতৰে আঁতৰে থাকিবলগীয়া হৈছে, কিন্তু ভাৰতবাসী অকলশৰীয়া নহয়, এজন আনজনৰ লগত সদায় আছে। মই লীলামাধৱ ডাঙৰীয়া, সেইটোৱেই যিটো বিশেষত্বৰ কথা ক'লোঁ, আপুনিও একেই বিশেষত্বখিনি বিচাৰি পাইছে সেই 9 মিনিটৰ সময়খিনিৰ বাবে প্ৰধানমন্ত্ৰীয়ে যি আহ্বান জনাইছে। বহুতকেইটা বহুত গুৰুত্বপূৰ্ণ কথা আছে। আমাৰ সন্মানীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আজি 9 মাৰ্চ যিটো 9 সংখ্যাত, 9টা বজাত, ৰাতি 9টা বজাত 9 মিনিটৰ কথা কৈছে, 5 এপ্ৰিল, আৰু আপুনি যদি 5 এপ্ৰিলৰ পৰা লকডাউন শেষ হ'বলৈ 9 দিন আছে, আৰু আজি 5 এপ্ৰিল, 5-4 যোগ কৰিলেও 9 হয়, 9টো চবতকৈ মেজিকেল নাম্বাৰৰ ভিতৰত পৰে আচলতে। আৰু 9 সংখ্যাটো, যিটো 9 সংখ্যাটো হ'ল যে মাৰ্চ ৰুল নাম্বাৰ, মঙলে এটা শক্তি, মঙল মানে হ'ল খুব শুভ, শক্তিশালী, যিটো আমাৰ জ্যোতিষাসন মঙলক সেনাপতি বুলিও কৈছে, বা মঙল মানুহে যে কয় মানুহৰ মঙ্গল হওক, আচলতে মঙলটো চবতকৈ এটা পজিটিভ প্লেনেটৰ ভিতৰত পৰে। মঙ্গলে সদায় বুজায় যে ফাইট এগেইনষ্ট এ প্ৰব্লেম, মঙ্গল ইজ এ ফাইটাৰ, ইজ এ মানে খুব সৈনিক হয়, তো ফাইট এগেইনষ্ট এ প্ৰব্লেম, এগেইনষ্ট এ প্ৰব্লেম অফ এ কাণ্ট্ৰি, গোটেই দেশৰ সমস্যা, এই গোটেইখিনি মঙ্গলে বুজায়। গতিকে এই গোটেইখিনি সংযুক্ত কৰি যদি নিউমাৰলজিকেল যদি চাই, তেতিয়াহ'লে আজি দিনটো 9-9 গোটেইকেইটা, কাৰণ 5 এপ্ৰিল, 5-4 ন হ'ল, ৰাতি 9টা বজাত 9 মিনিট, আৰু আমাৰ লকডাউন শেষ হ'বলৈ 9টা দিন আছে। গতিকে এই 9 সংখ্যাটোক তেওঁ ইম্প্ৰুভ কৰিব খুজিছে, যাতে সেই পাৱাৰটো আমি যাতে সেই নিগেটিভ এনাৰ্জিৰ ওপৰত এগেইনষ্টত আমাৰ পজিটিভ এনাৰ্জিটোৱে জয়লাভ কৰে। 2 নম্বৰ কথাটো হ'ল যে 5 যিটো সংখ্যা, আজি যিটো দিন তেওঁ ঠিক কৰি ল'লে, তাৰ এটা কথা হ'ল যে 5 সংখ্যাটো বুধৰ, বুধটো হ'ল 5ৰ চবতকৈ ডাইনামিক সংখ্যা আৰু চবতকৈ এনাৰ্জেটিক সংখ্যা, গতিকে সেইকাৰণে 5 তাৰিখটো কৰা হৈছে। তো এইটো সাংঘাতিক নিউমাৰলজিকেল ইয়াত প্ৰাধান্য আছে। ইয়াৰ উপৰি আমাৰ যি পৌৰাণিক শাস্ত্ৰ আছে, জ্যোতিষ শাস্ত্ৰ বা আমাৰ যি হিন্দু শাস্ত্ৰ, সেই শাস্ত্ৰখিনি সাংঘাতিকৈ উচ্চ পৰ্যায়ৰ এটা বিজ্ঞান। বিজ্ঞানৰ জন্ম আজি মাত্ৰ 200 বা 250 বছৰ হৈছে। আমাৰ এই যিটো সভ্যতাৰ সংস্কৃতিৰ প্ৰায় 10